নমস্কাৰ মই ডলি উত্তৰ প্ৰদেশত বিজেপি কেনেকৈ জিকিল হাৰিলেও কি তিনিটা কাৰণত সুখী অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টি ইভিএমৰ প্ৰসংগ কিয় উত্থাপন হৈছে বিজেপিৰ বিজয়ৰ পাছত সবিশেষ লৈ এই প্ৰতিবেদন উত্তৰ প্ৰদেশ উত্তৰাখণ্ড গোৱা আৰু মণিপুৰত বিজেপিৰ চৰকাৰ নিশ্চিত হল পঞ্জাৱত নিশ্চিত আপ চৰকাৰ সমান্তৰালভাৱে পাঁচ ৰাজ্যৰ নিৰ্বাচনত ধাৰা খাই কংগ্ৰেছ উত্তৰ প্ৰদেশত বিজেপিৰ সমান্তৰালভাৱে উত্তম ফলাফল প্ৰদৰ্শন কৰিলে সমাজবাদী পাৰ্টীয়ে কিন্তু ৰাজ্যখনত কেনেকৈ বিজয় নিশ্চিত কৰিলে বিজেপিয়ে উত্তৰ প্ৰদেশত বিজেপি বিজয়ৰ আৰু এটা গুৰুত্বপূৰ্ণ কাৰণ হৈছে বিজেপিৰ প্ৰতি বি এছ পিৰ অঘোষিত সমৰ্থন ৰাজ্যখনৰ 122টা সমষ্টিত সমাজবাদী পাৰ্টী আৰু বি এছ পিৰ প্ৰাৰ্থীৰ সম্প্ৰদায় একেটাই আছিল ইয়াৰে 91টা সমষ্টি মুছলমান প্ৰধান আৰু 15টা যাদৱ প্ৰধান এইকেইটা সমষ্টিত সমাজবাদী পাৰ্টীৰ বিজয় বহু পৰিমাণে সম্ভাৱনা আছিল যদিও বাস্তৱত এতিয়া 64টা সমষ্টিতে আগবাঢ়িছে বিজেপি উত্তৰ প্ৰদেশত জনপ্ৰিয় বুলি প্ৰমাণ হ'ল যোগী আদিত্যনাথ উত্তৰ প্ৰদেশৰ 30 বছৰৰ ইতিহাসত একেধাৰে কোনো দলে দুবাৰকৈ বিজয় সাব্যস্ত কৰিব পৰা নাছিল বহু বছৰৰ বিৰতিৰ পিছত যোগী আদিত্যনাথৰ নেতৃত্বত এই ইতিহাস ভংগ হ'ল কিন্তু সেই ইতিহাস ভংগৰ আৰু এটা গুৰুত্বপূৰ্ণ কাৰণ হিচাপে পৰিগণিত হৈছে কৃষক আন্দোলনৰ নগণ্য প্ৰভাৱ বছৰজুৰি অব্যাহত থকা কৃষক বিদ্ৰোহে বিশেষ প্ৰভাৱ পেলাব নোৱাৰিলে উত্তৰ প্ৰদেশৰ নিৰ্বাচনত বিশেষজ্ঞসকলৰ ধাৰণা কৃষি আইন বাতিল কৰি মোদী চৰকাৰে সম্ভাৱ্য দলীয় ক্ষতি যথেষ্ট পৰিমাণে হ্ৰাস কৰাত সফল হ'ল কৃষক সংগঠনসমূহে বিভিন্ন অঞ্চলত বিজেপিৰ বিৰুদ্ধে প্ৰচাৰ চলালে কিন্তু তাৰ কোনো প্ৰভাৱ পৰিলক্ষিত নহ'ল এই ফলাফলত আনহাতে নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতেই উত্তৰ প্ৰদেশ বিজেপিৰ বহু অবিচি নেতাই দল ত্যাগ কৰা পৰিলক্ষিত হৈছিল এইসকল বিজেপি ত্যাগী অবিচি নেতাই যোগদান কৰিছিল সমাজবাদী পাৰ্টীত কিন্তু নেতাৰ দল সলনি হ'লেও দল সলনি নহ'ল ভোট বেংকৰ ৰাজনৈতিক বিশ্লেষকসকলৰ ধাৰণা বিজেপিৰ অবিচি নেতাৰ ইছ্যুসমূহে প্ৰভাৱ পেলাব নোৱাৰিলে অবিচি ভোটাৰৰ মাজত সমান্তৰালভাৱে সমাজবাদী পাৰ্টীৰ মিত্ৰদল ৰাষ্ট্ৰীয় লোকদল আৰু সুহেলদেৱ ভাৰতীয় সমাজ পাৰ্টীও বিফল হৈছে আশাজনক ফলাফল প্ৰদৰ্শনত ৰাজনৈতিক বিশ্লেষকসকলৰ মতে উত্তৰ প্ৰদেশত বিজেপিৰ পুনৰ বিজয়ৰ আঁৰত আছে হিতাধিকাৰীৰ আঁচনি কৃষক সন্মান নিধি বিনামূলীয়া ৰেচন যোগান আদি আঁচনিৰ সন্মুখত মূল্যবৃদ্ধি নিবনুৱা আদি সমস্যাই বিশেষ গুৰুত্ব লাভ কৰিব নোৱাৰিলে উল্লেখনীয় যে মূল্যবৃদ্ধি নিবনুৱা আদি সমস্যাক লৈ ব্যাপক প্ৰচাৰ চলাইছিল অখিলেশ যাদৱে কিন্তু অপ্ৰাণ চেষ্টাৰ পিছতো বিজেপিৰ হাতত সমাজবাদী পাৰ্টী পৰাজিত হ'লেও দলটোৰ বাবে আছে তিনিটা ভাল খবৰো ইয়াৰ ভিতৰত প্ৰথম ভাল খবৰটো হৈছে পূৰ্বতকৈ বৃদ্ধি পাইছে সমাজবাদী পাৰ্টীৰ পক্ষত ভোটৰ হাৰ 2017 চনৰ নিৰ্বাচনত সমাজবাদী পাৰ্টীয়ে উত্তৰ প্ৰদেশত লাভ কৰিছিল 21% ভোট কিন্তু এইবাৰ বিয়লি 3 বজালৈ হোৱা ভোট গণনা অনুসৰি সমাজবাদী পাৰ্টীয়ে লাভ কৰিছে 32% ভোট নিশ্চিতভাৱে সমাজবাদী পাৰ্টীৰ বাবে এয়া এটা ভাল খবৰ দ্বিতীয়টো ভাল খবৰ হৈছে 3 গুণ আসনত বিজয় 2017 চনত সমাজবাদী পাৰ্টীয়ে লাভ কৰিছিল 47খন আসন কিন্তু এবাৰ তাতকৈ 3 গুণ আসনত আগবাঢ়িছে সমাজবাদী পাৰ্টী অৰ্থাৎ সমাজবাদী পাৰ্টীৰ পাৰদৰ্শিতা আগতকৈ 3 গুণ বৃদ্ধি পাইছে সমাজবাদী পাৰ্টীৰ বাবে তৃতীয়টো ভাল খবৰ হৈছে বিপক্ষৰ শক্তিক্ষয় এই নিৰ্বাচনত বিজেপিৰ বিজয় হ'লেও 2017 চনৰ দৰে ফলাফল প্ৰদৰ্শনত ব্যৰ্থ হ'ল দলটো 2017 চনত বিজেপিয়ে লাভ কৰিছিল 312খন আসন কিন্তু এই ফলাফলত তাৰ পৰা বহুত দূৰতেই ৰৈ যোৱা দেখা গ'ল বিজেপিক সমান্তৰালভাৱে মায়াৱতীৰ বহুজন সমাজবাদী পাৰ্টীৰ পক্ষতো হ্ৰাস পালে 10% ভোট এনে এক প্ৰেক্ষাপটত বিপক্ষৰ শক্তিক্ষয় সমাজবাদী পাৰ্টীৰ বাবে এটা উল্লেখনীয় দিশ উত্তৰ প্ৰদেশৰ ফলাফলক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কৃষক নেতা ৰাকেশ টিকাইতে উল্লেখনীয় যে উত্তৰ প্ৰদেশৰ লখিমপুৰত মন্ত্ৰীপুত্ৰৰ বাহনৰ খুন্দাত নিহত হৈছিল 4জন প্ৰতিবাদী কৃষক সেই লখিমপুৰৰ পৰাই আৰম্ভ হৈছিল বিদ্ৰোহী কৃষকৰ মিছন ইউপি অভিযান কিন্তু সেই লখিমপুৰৰ অধিকাংশ সমষ্টিয়েই এতিয়া গেৰুৱা শিবিৰৰ দখলত সেই সন্দৰ্ভত কৃষক নেতা ৰাকেশ টিকাইতে মেচিনৰ ভোটগণনা হৈছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে ভোটগ্ৰহণ বেলট পেপাৰ ধোৱা উচিত বুলিও মন্তব্য কৰিছে ৰাকেশ টিকাইতে উল্লেখনীয় যে শেহতীয়া দিনকেইটাত ইভিএম টেম্পাৰিঙৰ সম্ভাৱনাৰ অভিযোগ উত্থাপন কৰি আহিছিল সমাজবাদী পাৰ্টীয়েও